Hello guys, welcome to back my YouTube channel. Lui আপোনালোকক সকলোলৈ স্বাগতম জনাইছো। Guys সকলে এতিয়া মই প্ৰথমবাৰ গৈ আছো চিনমা ৱাটাৰফল লৈ। তো চিনমা ৱাটাৰফল টো কেনেদৰে মই আপোনালোকক দেখাবলৈ নিশ্চয় চেষ্টা কৰিম। তো guys সকলে যিবোৰ মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ সাবস্ক্ৰাইব কৰি ল'ব আৰু নিজৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব। তো সো guys এতিয়া আমি আহি পালো ডাক চালাং বুলি কয় এইখন জায়গালৈ। ইয়াতে অলপমান ৰেষ্ট ল'ম। কিছু খোৱা বস্তু থাকিলে সৰু দোকান ইয়াত মানে চাহ পানী খাই ল'ম বুলি ভাবিছোঁ। তো ইয়াৰ পৰা চাহ পানী খাই আমি এতিয়া চিনমা ৱাটাৰফল লৈ যাওঁ। তো মোৰ ভিডিঅ'টো যদি চাই ভাল লাগে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ প্লিজ নাপাহৰিব আৰু লগতে নিজৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিবলৈ কেতিয়াও নাপাহৰিব। তো সো গাইজ সকলক তো ভিডিঅ'টো চাই থাকক চিনমা ৱাটাৰফল লৈ। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, চাওঁ আহক।